খপুন পোহৰৰে খপুন কিমান আপোন জাগি জাগি দেখা এতি খপুন তাতে এবাৰ ভাবকচোন, কিমান দিন যে আমি মীন বন দেখা নাই। এই ল'ৰা ছোৱালী যিমানে ডাঙৰ হয় মাক বাপেকৰ পৰা সিমানে আঁতৰি যায়। ভাল বন্ধুৱে নে আৰু কিবা ৰিলেশ্যন? আন কিবা ৰিলেশ্যন নাই নাই, বিশেষ একো ৰিলেশ্যন নাই। তেনেহ'লে ইমান ৰাতিপুৱাই ফোন কৰিলা যে? মালেহে চিঠি এখন নিদিয়েহি। আপোনালোক দুয়ো পঢ়িব নোৱাৰিব বুলিহে আচলতে দিয়া নাই। ই ক'লে হ'বনে? পিছে কথা পাতিলি নে নাই তাৰ লগত? ফোন লগাই দিছিল নহয়। ও মহে কিবা হাত ভৰিবোৰ জিনজিনকৈ কঁপিবলৈ ধৰিলে। পলদা চা। অঁ পলদা, ইমান বেছি পঢ়াটো ভাল কথা নহয়। মাজে মাজে অলপ ব্ৰেইনটোক ৰেষ্টো দিব লাগে। মোৰ নিচাৰো যদি আগত আহিলহেঁতেন। মৃন্ময়, মই এনেই পঢ়ি পাছ কৰিলে নহ'ব। মই ভাল ৰিজাল্ট কৰি পাছ কৰি দেখুৱাব লাগিব যে আমাৰ দৰে দেউতাৰ ল'ৰা হৈও ভাল মানুহ হ'ব পাৰে, ভালদৰে পঢ়িব পাৰে, ভাল ৰিজাল্ট কৰিব পাৰে। মোৰ এই ৰিজাল্টে কিজানি দেউতাৰ জীৱনলৈ অলপ হ'লেও পৰিৱৰ্তন আনেই। আপোনাৰ ৰিজাল্ট ভাল হ'বই পলদা। আৰু মোৰ এনেকুৱা ভাৱ হৈছে যেন এবাৰ আপুনি সফল হ'বই। কিন্তু আপোনাক ইমান কষ্ট কৰা দেখি মাজে মাজে মোৰ নিজকে দুখী যেন লাগে। কাৰণ ইয়াতকৈ আগতে মই কেতিয়াও ভবাই নাছিলোঁ যে আপুনি ইমান কষ্ট কৰিব পাৰে। ময়ো ভবা নাছিলোঁ যে মই ইমান কষ্ট কৰিব পাৰিম। কোন? সোমাব পাৰোঁনে? আহা। মোৰ পইণ্ট কেইটামান ক্লিয়াৰ হোৱা নাই, সেইকাৰণে ভাবিলোঁ অলপ বুজি যাওঁ। বঢ়িয়া কথা মেঘা, মই ইমান দেৰিৰ পৰা পলদাক এক মিনিটৰ কাৰণেও পঢ়াৰ পৰা উঠাব পৰা নাই। তুমিয়ে কোৱাচোন, মাজে মাজে অলপ ৰেষ্ট ল'ব লাগে নহয় জানো? অঁতো, মই কিন্তু ইমান সময় ৰুমত সোমাই থাকিব নোৱাৰোঁ দেই। পলদা, মেঘাই কি বুজি পোৱা নাই আপুনিয়ে বুজাই দিয়ক, আপোনাৰো মাইণ্ডটো অলপ ফ্ৰেছ হ'ব। মেঘা যোৱা, পলদাই বুজাই দিব।
বুজি পালানে? মই হয়তো তোমাক ভালকৈ বুজাব পৰা নাই, কিন্তু চেপ্টাৰটোৰ মেইন কথাখিনি এইখিনি। তুমি এবাৰ ভালকৈ পঢ়ি চালে নিশ্চয় বুজি পাবা। থেংকছ পলদা, মইতো ভবাই নাছিলো তুমি মোৰ ধাৰণাই চেঞ্জ কৰি দিলা। ইমান ধুনীয়াকৈ বুজাব পাৰা তুমি। এয়া লোৱা। মেঘা, আজিৰ পৰা কিবা সুধিবলগীয়া থাকিলে পলদাকে সুধিবা। আহিছোঁ। অঁ, হাই মৃন্ময়, অলপ এইফালে আহাচোন। আহাচোন, আহা, আমাৰ লগতো বহিবা। তোমাক এইফালে ঘূৰি থকা দেখিছিলো, পিছে কোনফালে গৈছিলা? মেঘা নাথাকিলে আমাৰ লগত কথা পাতিব নোৱাৰি নেকি? তেনেকুৱা একো নহয়, মোৰ ক্লাছ এটা অফ আছিলে, সেইকাৰণে অলপ ওলাই আহিলোঁ। পিছে তোমালোকৰ প্ৰিপাৰেশ্যন কেনেকুৱা চলিছে? আমাৰনো পঢ়া শুনা কি, আমি কেনেবাকৈ পাছ কৰিলেই হ'ল আৰু। আমিতো ডাঙৰ মানুহ হ'বলৈ পঢ়া শুনা কৰা নাই, আমিতো কাৰোবাৰ ৰান্ধনিহে হ'বগৈ লাগিব, নে কি কোৱা? পিছে কোৱাচোন, তোমাৰ পঢ়া শুনাৰ প্ৰিপাৰেশ্যন কেনেকুৱা চলিছে? সকলোৱে আশা কৰিছে তুমি হেনো আমাৰ কলেজলৈ ভাল সুনাম কঢ়িয়াই আনিবা। মেঘাই কৈছে তুমি বোলে এইবাৰ ফাৰ্ষ্ট ক্লাছ পাবৰ বাবে চেষ্টা কৰি আছা, তেনে কৰিলে কিজানি আমিও তোমাৰ লগত পেপাৰ উঠিব পাৰোঁৱেই। মেঘাই কৈছে আৰু তোমালোকে বিশ্বাস কৰিছে। মই মেঘাৰ ঘৰত থাকোঁ যদিও তাই মোৰ লগত কথা পাতিবলৈ সময় নাই, কি জানো কৰি থাকে ঘৰটোৰ ভিতৰত। হয় নেকি? তাই আকৌ কৈছে তুমি হেনো তাইক গুৰুত্বই নিদিয়া। কিয় নিদিম? আমি যিহেতুকে একেলগে পঢ়োঁ, কেতিয়াবা কিবা ছাবজেক্ট বুজি নাপালে বা নোৱাৰিলে মোক সুধিলেই হ'ল। মই কেতিয়াবা তাইক পঢ়াৰ কথা ক'লে তাই মোৰ ওচৰৰ পৰা আঁতৰিহে যায়। কি মূৰ্খ নেকি তাই, সেইখিনি চান্স ল'ব নোৱাৰেনে? আমাৰ আগতহে তাই চাটি ফুটি কৰি দেখুৱাই। ঐ মৃন্ময়ৰ গাত দুখ নাই জানো, দুখ তাইৰ গাতহে। আমি তাইক আজি কম নহয়, তোমাৰ মনৰ কথাবোৰ তাই বুজিব দিয়া। মোৰ মনৰ কথা মানে? আমাক ক্লাছ কৰিব নালাগে দিয়া। চোৱা, মেঘা বৰ ভাল ছোৱালী, তাইৰ বুদ্ধিও ভাল। তাই গুৰুত্ব নিদিলে তুমি নিজেই যাবা তাইৰ ওচৰলৈ। তাই হয়তো তোমাৰ পৰা শিকিবলৈ ক্লাছ কৰিব পাৰি দিয়াচোন। মানে একেলগে পঢ়াটো দেউতাকৰ সন্মুখত একেলগে পঢ়া ল'ৰাৰ লগত শিকিবলৈ ভাল নাপাবও পাৰে। কথাবোৰ মই ঠিক বুজি পোৱা নাই। খুৰাটো বৰ ভাল মানুহ, মেঘাই যদি মোৰ লগত পঢ়া শুনাৰ বিষয়ে কিবা আলোচনা কৰিব বিচাৰে খুৰাই ভালহে পায়, তেওঁ নিজে তাইক কয়। অ', তেনেহ'লে গাখীৰতে মহৰ খুটি, তাইৰহে কাম নাই। আমি তেনেকুৱা চান্স পালে, কিন্তু আমাৰহে ভাগ্য নাই। মই আহোঁ নেকি? ৰ'বাচোন ৰ'বা, ক'লৈ যোৱা, মেঘা আহিবই এতিয়া। পিছে তোমাৰতো এতিয়া ক্লাছ নাই, পিছে কোৱাচোন কোৱা, এবাৰ তুমি ৰাসত ঘৰলৈ যাবানে নাই? যাবৰতো মন আছিলে, ইয়ালৈ অহাৰ পৰা ঘৰলৈ যোৱাই হোৱা নাই। আচ্ছা, তাত থকা মানুহবিলাকৰ খবৰ কি? মই তেনেকুৱা একো বিশেষ খবৰ পোৱা নাই। তাতো কিজানি বৰ আশাৰে তোমালৈ কোনোবা ৰৈ আছে ন? তুমি কিন্তু বৰ লাকি দেই মৃন্ময়। পিছে কোৱাচোন, সেইজনী কেনেকুৱা? সেইজনী মানে? তয়ো যে আৰু, ইমান বুদ্ধিয়ক ল'ৰাটো বাৰু গাঁৱলীয়া ছোৱালীৰ লগত ফচিব নেকি? হয়নে মৃন্ময়? তোমালোকে কিন্তু কথাবোৰ বেলেগ ফালে লৈ গৈছা। মোৰ কোনো ছোৱালীৰ লগত ক'তো একো সম্পৰ্ক নাই, আৰু মই এইবোৰ কথা ভালো নাপাওঁ। ঐ, তইনো গাঁৱৰজনীৰ কথা তেনেকৈ ক'ব লাগেনে? সি লাজ নাপায় নেকি? এহ, লাজ পায় যদি মেঘাৰ প্ৰতি থকা ধান্দাৰ কথা আমাৰ আগত নিজেই কয়নে? ইমান বেছি নকৰিবি দেই, ইমান এটিটিউড মই ভাল নাপাওঁ। এতিয়া আপোনালোকৰ লগত বহিবলৈ মোৰ লাজ নালাগে নেকি কিবা? আমাকনো কিয় লাজ কৰা? ছোৱালী হোৱাহেঁতেন বুজি পালেহেঁতেন, এতিয়া এইবোৰ ক'ত বুজিব? আপুনি ইমান কঠোৰ সাধনা কৰাৰ দৰে পঢ়াত লাগিছে, মই কিন্তু আপুনি ইমান প্ৰখৰ বুদ্ধিৰ ল'ৰা বুলি কেতিয়াও জনা নাছিলোঁ। নাই নাই, তেনেকুৱা কোনো কথা নাই। আচলতে তোমাৰ গাত কোনো দুখ নাই, মোকতো সকলোৱে তেনেকৈ জানে, আৰু সকলো দুখটো মোৰেই দিয়াচোন। যদি মৃন্ময় মোৰ মূল নাহিলেহেঁতেন
তেতিয়া মই এনেকৈ থাকিলোহেঁতেন। তাক লগ পোৱাৰ পাছৰ পৰাহে মনত চেলেঞ্জ আহিল যে ইমান দুখীয়া ঘৰৰ ল'ৰা এটা হৈ ইমান কষ্টৰে এনেকৈ পঢ়িব পাৰে, আমি কিয় নোৱাৰোঁ? আৰু মোৰতো কোনো অভাৱ নাই, আৰু মনোবলৰ অভাৱ অলপ আছিল। আৰু এতিয়া আপুনি মনোবল পালে আৰু পঢ়াত মন দিলে। সঁচাকৈ আপুনি কিন্তু সম্পূৰ্ণ চেঞ্জ হৈ গ'ল। আগতে কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা হ'ল, মোৰ সঁচাকৈয়ে ভাল লাগিছে। সঁচা, তোমাৰ ভাল লগাৰ বাবে ভাল লাগিল। কেতিয়াবা কিবা নোৱাৰিলে মোক কিন্তু শিকাব লাগিব। জানিলে নিশ্চয় শিকাম। মোৰ একো পৰিৱৰ্তন নহ'বই কি জানে, মোৰ মনলৈ চেলেঞ্জ ভাৱ নাহিছোন। অ' বলধা, চেলেঞ্জনো কেনেকৈ আহে শিকাব নেকি? আপুনি এনেকুৱা হোৱাৰ বাবে মোৰ বৰ অসুবিধা হৈছে। অসুবিধা? তোমাৰ আকৌ কি অসুবিধা হ'ল? দেউতাৰ গালি খোৱা আৰম্ভ কৰিছোঁ। আগতে মৃন্ময়ৰ উদাহৰণ দি গালি পাৰিছিল, অ' মা, এতিয়া দেউতাৰ মুখত কেৱল আপোনাৰে কথা, আপোনাৰে কথা আৰু আপোনাৰে কথা। বলক দেখা নাই কিমান কষ্ট কৰি পঢ়া শুনা কৰিছে? মানুহে কৰোঁ বুলি ভাবিলে কৰিব নোৱাৰা কাম একোৱেই নাই। তইহে নোৱাৰ, কেতিয়াবা পলহঁতৰ লগত আলোচনা কৰিবলৈ বহিবিচোন, কিজানি তোৰ মাজতো কিবা চেঞ্জ আহেই। এতিয়া আপোনালোকৰ লগত বহিবলৈ মোৰ লাজ নালাগে নেকি? কিবা আমাকনো কিয় লাজ কৰা? ছোৱালী হোৱাহেঁতেন বুজি পালেহেঁতেন, এতিয়া এইবোৰ ক'ত বুজিব? ও পলদা, মোৰ এতিয়া ক্লাছ আছে, মই আহোঁ। বলদা, আপুনি মেঘাৰ পিছে পিছে দৌৰি সঁহাৰি পোৱা নাই। সকলোৱে কষ্ট কৰা অমায়িক ল'ৰা ভাল পায়, আপুনি তেনেকুৱা হয় দেখুৱাওকচোন। তাৰপিছত চাব মেঘা আপোনাৰ পিছে পিছে দৌৰিব, আৰু অকল মেঘাই নহয়, আপোনাৰ ঘৰৰ মানুহেও আপোনাক সমীহ কৰিবলৈ ল'ব। মৃন্ময়, তই মোক জীৱনত এটা ডাঙৰ উপহাৰ দিলি। মোৰতো তোক তেনে উপহাৰ দিয়া কোনো সাধ্যই নাই, কিন্তু তোক আজি মই যেনেকৈ হ'লেও এটা সৰু উপহাৰ দিম। মৃন্ময়, পলদা, আচৰিত ভক, আজি মোৰ মনটো বিৰাট ভাল জান। এইটো ল, এইটো কি খুলিছা? ঘড়ী? এইটো তই সদায় পিন্ধি থাকিবি। তোৰ হাতত থাকিলেহে মই গম পাম যে তই মোক কিমান মনত পেলাও। আপুনি এইবোৰ কি কৈছে পল্লা? মোৰ জীৱনটো তই চেঞ্জ কৰি দিলি। তোৰ কথা মোৰ জীৱনৰ প্ৰতিটো খোজে খোজে মনত থাকিব। তই হয়তো বহুত আগুৱাই যাবি, বহুত ডাঙৰ মানুহ হোৱা লক্ষণ আছে, আৰু তই পাৰিবিও। সেই সময়ত কিজানি তোৰ আমাক মনত ৰাখিবলৈ সময় নহ'ব। মোৰ এই ঘড়ীটো যদি তোৰ হাতত থাকে তেতিয়া কিজানি তই মোক মনত পেলাবিয়ে। বাৰু, পুৰুষীৰ পৰা পৰীক্ষা, আশা কৰোঁ পৰীক্ষাত মোৰেই ঘড়ীটোতে তই তোৰ সময় চাবি। দে, মই তোক পিন্ধাই দিছোঁ। মনত ৰাখিবি, আপোনাৰ কথা মোৰ সদায় মনত থাকিব পল্লা, কাৰণ এইটো মোৰ জীৱনৰ প্ৰথম ঘড়ী। বাহ, বঢ়িয়া, মজা, সুন্দৰ, একেবাৰে মণিকাঞ্চন সংযোগ হ'ল যেন পাওঁ। পৰহিলৈ পৰীক্ষা, আৰু আজি ছোৱালী মানুহক পিন্ধোৱাৰ নিচিনাকৈ ঘড়ী পিন্ধাই আছো। সময় চাব জান নাই পল্দা, ঘড়ীটোতো দিলিয়েই, এতিয়া সময়টো চাবলৈকে শিকাই দিবি। নহ'লে ঘড়ী যদি কেনেবাকৈ ওল্টাকৈ পিন্ধে 9 বজাৰ ঠাইত 3 বজা বুলি ভাবিব। হৈৰা, নতুন ঘড়ীৰ পাৰ্টিটো আমি ল'মেই,
ফুল কি হল ঠাট্টা নকৰিবি মোৰ খং উঠিব আৰে কাক ঠাট্টা কৰিলো হ্যাঁ সঁচা কথা কৈছো নিজৰ কাম এটা ঠিক মতে নকৰা আৰু আনৰ ভাল হোৱা দেখিলে চকু পুৰা তহঁতৰ আচলতে তহঁতি একেবাৰে হিংসুক আৰু একেবাৰে চকু চঢ়া মানুহ কি সঁচা কথা কৈছ সঁচা কথা কোৱা আৰু ঠাট্টা কৰা মোক নিশিকাবি দেই কুল এটা কান্তলীয়া চৰ মাৰিম নহয় জীৱনত কাকো ঠাট্টা কৰিবলৈ সাহসে নহ'ব উঠ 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 বুলি কৈছো নাই তোক কেতিয়া ঘূৰি প্ৰথম কিনিছিলি মনত আছে নাই এইটো কিবা মনত ৰাখিবলগীয়া কথা হ'লনে সেইটোতো ডাঙৰ কথা এইটো অতি সহজভাৱে পাইছিলি তো সেইকাৰণে তোৰ মনত নাই কেতিয়াবা নিজেই কিনি পিন্ধি চাবিচোন তেতিয়া মনত থাকে নাথাকে গম পাবি জীৱনত কষ্ট কৰি পোৱা নাই তো কষ্টৰ মূল্য কি বুজিবি এইটো আমাৰ পঢ়াৰ সময় মিছামিছি কষ্ট কৰি কিয় মৰো পঢ়াৰ সময় যদি নপঢ় কিয় হা এতিয়ালৈকে বাহিৰত আড্ডা মাৰি চিনেমা চাই ৰুম সোমাইছহি আৰু মোক পঢ়াৰ কথা ক নিজৰ কাম এটা ঠিক মতে নকৰা আৰু আনৰ ভাল হোৱা দেখিলে চকু পুৰা তহঁতৰ আচলতে তহঁতি একেবাৰে হিংসুক আৰু একেবাৰে চকু চঢ়া মানুহ পেট গেলা কৰবাৰ পল্দা ইমান উত্তেজিত নহ'বচোন কিয় নহ'ম মোৰ আৱেগ অনুভূতিক ঠাট্টা কৰিলে মই সহ্য নকৰোঁ আজিৰ পৰা এবছৰ আগতে এনেকৈ ঠাট্টা কৰা হ'লে ইমান দেৰি মেডিকেল পালেগৈ এদিন মোৰ উখিৰ যোন পোহৰৰ সপোন মোৰ উখিৰ যোন